ঘৰত বহি থাকিলে কেনেকে হব এই বলক চাপো ইফালে আকৌ এইবোৰ হেৰি মাংস চাংসত হেৰি তেল নিমখ সেইবোৰ সানিব লাগিব নহয় খৰিকাত দিবলৈ মই কেৰাহীটো নিবলৈ আহিছোঁ এইবোলে পদুমী বাইদেউ সেই মাকো আহিলে নহয় এই পদুমী বাইদেউ মাকে বোলে 31 ডিচেম্বৰ ইয়াতহে খাব হেনো তাৰপৰা বোলো ভালেই হ'ল দিয়ক বোলো 20 টকা এটা বেছিকৈ দিব বোলো পদুমী বাইদেউ মাকে কৈছে বোলে জহনি মৰা বোলে মই মাজে মাজে আহিয়ে থাকোঁ কিহৰ মোৰ পৰা 20 টকা ল'বলৈ আহিছে বোলে বুঢ়ী মানুহ বেছিকৈ নাখাওঁৱেই এনেই ফ্ৰীতে খুৱাই দিবি বোলে সেই বুলি কৈছে অঁ পদুমী বাইদেউ মাক আহিছে কালি আহিলে 31 ডিচেম্বৰ 1 জানুৱাৰী ইয়াতহে খাব বোলে অঁ ময়ো যাওঁ কেৰাহীখন লৈ যাওঁ সেইফালে আহিব পদুমী বাইদেউ ঘৰ পাই বাহিৰে বাহিৰে সেইফালে চাপৰিলৈ গুচি যাবগে খানাটো খাব লাগিব নহয় মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ চপি ধৰা দিলা গোপনে আহি ইয়াৰ কোণত তুমি যে মোৰ শুকান মানৰ নিয়াৰৰে চেচাত পাওঁ আইও বেয়া গধুৰ কেৰাহীখন অ কণ হেব কণ হেব কাহা চে বয়া চাৰো দিশামে কচি চাবয়া হৈছে কি বুজাই বদলি কথাই ভাগীৰথী তেৰি তৰফ চে বুজি চলে দেখ জৰা এ বিচিত্ৰ মায়া দেখিছোহে আমাৰ পেটুকনে ক'লে আকৌ আপুনি আহিছে বুলি লৈ ঢাপৰি আহিছোঁ হা মানুহজনী চাবলৈ
কি আইতা খৰিকাত দিয়া গাহৰি মাংস খাই কেনেকুৱা লাগিছে? তাকেহে বহুত দাম। মোৰ ভাগৰ গাহৰি এজনী আছে নহয়, এক তাৰিখে কাটিম আকৌ, কাইলৈ কাটিম, কাইলৈও খাবলৈ পাব গাহৰি। বুঢ়ী হৈছে যদিও আমাৰ লাজুকীয়া এটা দাঁতকেইটা ধুনীয়া হৈ আছে, আকৌ পুৰা তৰতৰকৈ জিলিকি থাকে, সেই খাতিৰে মাংসও খাব পাৰে আকৌ। ঐ এইখিনিও এইখিনিতে থৈ দিওঁ দেই, আমাৰ ৰেণুহেঁত আহিব নহয়, খৰিকাত দিয়া গাহৰি নাপালে মোক থ'ব, চেপেটি বাইদেউ আহিবলৈ আছেই, আকৌ আবাৰ পদুমী বাইদেউ, সব আহিবলৈ আছে, এইকেইটা থৈ দিয়ক। মাংসটো হৈছে আৰু, ভাতখিনি পাতিলেই হ'ব। অ' মই ডিছপজেলবোৰ লৈ আহোঁগেচোন ঘৰৰ পৰা, আপোনালোকে বহি থাকক, এৰি থৈ নাযাব আকৌ দেই খানাবোৰ। তেতিয়াহ'লে মই হেৰি কৰোঁ নহ'লে, আমাৰ কলগছ কিজোপা পাই কলপাতকে কাটি আনো, ডিছপজেবলবোৰ ঘূৰাই দিম আৰু। হ'ব হ'ব, মই চবকে চিঞৰি থৈ যাম। আজিলৈ আহিছোঁ মানুহৰ কাৰণে খানাটো ঠিকছে দবাই লওঁ, পেটটো বেয়া কৰি ঘৰলৈ যাম দিয়া, এই কি বুলি কয় অহা খানাবিলাক খাবলৈ নাপাহৰিবা, এনেকৈ আমাক মৰম দি থাকিব।